মানে ভুলৰ এটা হিমা থাকে কেতিয়াবা আনসার দিওঁতে এটা আনসার দিওঁতে কিবা ইফাল ইফাল হৈ গৈছে এইটো বেলেগ কথা হৈ যাব পাৰে বা আমি এইটো আমি বেলেগকে আমি উত্থাপন কৰিম কিন্তু এতিয়া যিটো ভুল হ'ল মই কংগ্ৰেছৰ বিধায়ক অনলাইন চিষ্টেম কৰিছে যে কুৱেশ্যন আনসাৰ কিন্তু অনলাইন চিষ্টেম কৰিছে ঠিক আছে আমি অনলাইনে আমি যেতিয়া লগ ইন কৰিলোঁ আজি দেখা পালোঁ যে মোৰ নামটো বিজেপি তুলাইছে মই বিজেপিৰ এজন সদস্য তো কথাটো হৈছে কি ভুলৰতো এটা হিমা আছে হ'লেও কিবা কিবা ভুল কিবা ইফাল ইফাল হৈ যাব পাৰে এইটো বেলেগ কথা কিন্তু কংগ্ৰেছৰ বিধায়ক মোৰ নামটো বিজেপিৰ বিধায়ক হিচাপে এতিয়া সিহঁতে ৰেজিষ্টাৰ কৰিছে এই অনলাইনত অনলাইনত যদি এতিয়া পৰ্টেল যেতিয়া নতুন যদি কুৱেশ্যন আনচাৰ যিটো হেৰি কৰিছে তো এইটো ক্ষেত্ৰত মই যিটো দেখা পালোঁ যিটো মানে ভুলত এটা হিমা আছে আৰু মেইনলি বিধানসভাত এনেকুৱা ভুল কৰিব নালাগে কাৰণ বিধানসভাৰ অধ্যক্ষ ইমানবোৰ অফিচাৰ ইমান টকা খৰচ হয় তাৰপিছত যদি বিধানসভাত যদি কোনজন বিজেপিৰ বিধায়ক আৰু কোনজন কংগ্ৰেছৰ বিধায়ক এইখিনি যদি এচাৰ্টেইন নহয় তেনেহ'লে এই বিধানসভাৰ কি মূল্য আছে সেইটো কাৰণে মই ভাবোঁ যে আজিৰ দিনত যিবোৰ চলি আছে গোটেইবোৰো বস্তু মানে মোৰ লাগিছে এইটো ইণ্টেনশ্যনেলি কিছুমান বস্তু হৈ আছে ইণ্টেনশ্যনেলি হ'ব পাৰে এইটো কাৰণে কি হৈ আছে এইটোৰ ওপৰত এনকোৱাৰি দিব লাগে এনকোৱাৰি কৰি কাৰণে এই যিবোৰ মাত্ৰক ভুল ই ভুল যোনে কৰিছে তাৰ ওপৰত ব্যৱস্থাই ল'ব লাগে মোৰ দাবীটো বিধানসভাত মোক ক'লে যে মই ঠিক কৰি দিলোঁ কথাটো এনেকুৱা নহয় ঠিক কৰাটো বেলেগ কথা নহয় ঠিকটো আজি নহয় কালি হ'বই ঠিক কৰিবই লাগিব কিন্তু কথাটো হৈছে কি এই যে ঘটনাটো ৰাষ্ট্ৰ হ'ল গোটেই মানুহে জানিলে আপোনাৰ মিডিয়াৰ মানুহে জানিলে যেতিয়া আপোনালোকে চাৰ্চ কৰিছে যেতিয়া লগ ইন কৰিছে আপোনালোকে দেখিছে বস্তুটো গতিকে আপোনালোকে জানিলে বস্তুটো এতিয়া কংগ্ৰেছৰ বিধায়ক এতিয়ালৈকে যে যদি অনলাইনত যদি বিজেপিৰ বিধায়ক দেখায় তেনেহ'লে কিমান খেলিমেলি চলি আছে এইখন বিধানসভাত কিমান খেলিমেলি এইখন গভৰ্ণমেণ্টে কৰি আছে যদিও গভৰ্ণমেণ্টৰ লগত সেইটো মিল নাই কিন্তু তথাপি আল্টিমেটলি স্পীকাৰৰ যিটো ভূমিকা এই স্পীকাৰৰ ভূমিকা কিন্তু গভৰ্ণমেণ্টৰ ফালেই গুচি যায় আৰু তেওঁক মানে পজিটিভলি কৈ থাকে আৰু সেইটো কাৰণে মই ভাবোঁ যে আজিৰ দিনত যিটো ঘটনা হৈছে মই এইটো গৰিহণা জনাইছোঁ বিশেষকৈ স্পীকাৰ আৰু গভৰ্ণমেণ্টে যাতে ইম্পাৰ্চিয়েল যাতে ব্যৱস্থা লয় আৰু যোনে যোনে কামটো কৰিছে তাৰ ওপৰত যদি ব্যৱস্থা লোৱা হয় এইটো মই দাবী জনাইছোঁ মানে ভুলৰ এটা হিমা থাকে কেতিয়াবা আনসাৰ দিওঁতে এটা আনসাৰ দিওঁতে কিবা ইফাল ইফাল হৈ গৈছে এইটো বেলেগ কথা হৈ যাব পাৰে বা আমি এইটো আমি বেলেগকে আমি উত্থাপন কৰিম কিন্তু এতিয়া যিটো ভুল হ'ল মই কংগ্ৰেছৰ বিধায়ক অনলাইন চিষ্টেম কৰিছে যে কুৱেশ্যন আনসাৰ কিন্তু অনলাইন চিষ্টেম কৰিছে ঠিক আছে আমি অনলাইনে আমি যেতিয়া লগ ইন কৰিলোঁ আজি দেখা পালোঁ যে মোৰ নামটো বিজেপি তুলাইছে মই বিজেপিৰ এজন সদস্য তো কথাটো হৈছে কি ভুলৰতো এটা হিমা আছে হ'লেও কিবা কিবা ভুল কিবা ইফাল ইফাল হৈ যাব পাৰে এইটো বেলেগ কথা কিন্তু কংগ্ৰেছৰ বিধায়ক মোৰ নামটো বিজেপিৰ বিধায়ক হিচাপে এতিয়া সিহঁতে ৰেজিষ্টাৰ কৰিছে এই অনলাইনত অনলাইনে যদি এতিয়া পৰ্টেল যেতিয়া নতুন যদি কুৱেশ্যন আনচাৰ যিটো হেৰি কৰিছে তো এইটো ক্ষেত্ৰত মই যিটো দেখা পালোঁ যিটো মানে ভুলত এটা হিমা আছে আৰু মেইনলি বিধানসভাত এনেকুৱা ভুল কৰিব নালাগে কাৰণ বিধানসভাৰ অধ্যক্ষ ইমানবোৰ অফিচাৰ ইমান টকা খৰচ হয় তাৰপিছত যদি বিধানসভাত যদি কোনজন বিজেপিৰ বিধায়ক আৰু কোনজন কংগ্ৰেছৰ বিধায়ক এইখিনি যদি এচাৰ্টেইন নহয় তেনেহ'লে এই বিধানসভাৰ কি মূল্য আছে সেইটো কাৰণে মই ভাবোঁ যে আজিৰ দিনত যিবোৰ চলি আছে গোটেইবোৰো বস্তু মানে মোৰ লাগিছে এইটো ইণ্টেনশ্যনেলি কিছুমান বস্তু হৈ আছে ইণ্টেনশ্যনেলি হ'ব পাৰে এইটো কাৰণে কি হৈ আছে এইটোৰ ওপৰত এনকোৱাৰি দিব লাগে এনকোৱাৰি কৰি কাৰণে এই যিবোৰ মাত্ৰক ভুল ই ভুল যোনে কৰিছে তাৰ ওপৰত ব্যৱস্থাই ল'ব লাগে মোৰ দাবীটো বিধানসভাত মোক ক'লে যে মই ঠিক কৰি দিলোঁ কথাটো এনেকুৱা নহয় ঠিক কৰাটো বেলেগ কথা নহয় ঠিকটো আজি নহয় কালি হ'বই ঠিক কৰিবই লাগিব কিন্তু কথাটো হৈছে কি এই যে ঘটনাটো ৰাষ্ট্ৰ হ'ল গোটেই মানুহে জানিলে আপোনাৰ মিডিয়াৰ মানুহে জানিলে যেতিয়া আপোনালোকে চাৰ্চ কৰিছে যেতিয়া লগ ইন কৰিছে আপোনালোকে দেখিছে বস্তুটো গতিকে আপোনালোকে জানিলে বস্তুটো এতিয়া কংগ্ৰেছৰ বিধায়ক এতিয়ালৈকে যে যদি অনলাইনত যদি বিজেপিৰ বিধায়ক দেখায় তেনেহ'লে কিমান খেলিমেলি চলি আছে এইখন বিধানসভাত কিমান খেলিমেলি এইখন গভৰ্ণমেণ্টে কৰি আছে যদিও গভৰ্ণমেণ্টৰ লগত সেইটো মিল নাই কিন্তু তথাপি আল্টিমেটলি স্পীকাৰৰ যিটো ভূমিকা এই স্পীকাৰৰ ভূমিকা কিন্তু গভৰ্ণমেণ্টৰ ফালেই গুচি যায় আৰু তেওঁক মানে পজিটিভলি কৈ থাকে আৰু সেইটো কাৰণে মই ভাবোঁ যে আজিৰ দিনত যিটো ঘটনা হৈছে মই এইটো গৰিহণা জনাইছোঁ বিশেষকৈ স্পীকাৰ আৰু গভৰ্ণমেণ্টে যাতে ইম্পাৰ্চিয়েল যাতে ব্যৱস্থা লয় আৰু যোনে যোনে কামটো কৰিছে তাৰ ওপৰত যদি ব্যৱস্থা লোৱা হয় এইটো মই দাবী জনাইছোঁ।